নমস্কাৰ মৰমৰ শিক্ষাৰ্থীসকল আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম তোমালোকৰ এইচ এছ ছেকেণ্ড ইয়েৰৰ অসমীয়া ব্যাকৰণৰ বিভক্তি ভাগটো ইতিমধ্যে আগৰ ভিডিঅ'বোৰত আমি আলোচনা কৰিছিলোঁ প্ৰত্যয় সম্পৰ্কে আৰু সম্ভাব্য প্ৰশ্নসমূহ কেনেকুৱা ধৰণৰ আগৰ পৰীক্ষাবোৰত আহিছিলে সেইখিনি সম্পৰ্কে আমি আলোচনা কৰিছিলোঁ গতিকে আজিৰ ভিডিঅ'টোত আমি বিভক্তি কাক বোলে ইয়াৰ সংজ্ঞা আৰু লগতে ইয়াৰ প্ৰকাৰ সম্পৰ্কে আলোচনা কৰিম লগতে তোমালোকে নিশ্চয় ধৰিব পাৰিছা ইয়াতে বিভক্তি সম্পৰ্কে দুহেজাৰ বাইছ দুহেজাৰ বিছ বাইছ আৰু চৌব্বিছত আহিছে অৰ্থাৎ এবছৰ গেপ দি পেলাই এনেকৈ বিছত আহিছে আকৌ বাইছত আহিছে আকৌ চৌব্বিছত আহিছে পঁচিছত কিন্তু বিভক্তিৰ ওপৰত বিভক্তি কাক বোলে সেইটো প্ৰশ্ন অহা নাই বেলেগ প্ৰশ্ন এটা আহিছিলে গতিকে তোমালোকৰ ছাব্বিছত এইবাৰ তোমালোকৰ কাৰণে বিভক্তি অহাৰ চান্সেছটো বহুত বেছি আছে সেয়ে আমি আজিৰ ভিডিঅ'টোত বিভক্তি সম্পৰ্কে আলোচনা কৰিম এতিয়া চোৱা বিভক্তি কাক বোলে ডাইৰেক্ট প্ৰশ্ন এনেকৈ আহিছে পৰীক্ষাত তিনি নম্বৰৰ যে যিবোৰ সৰ্গই বাক্যত প্ৰযুক্ত শব্দবোৰৰ ক্ৰম নিৰ্ধাৰণ কৰি অৰ্থৰ সংগতি ৰক্ষা কৰে আৰু যিবোৰ স্বৰ্গযুক্ত হ'লে শব্দৰ ৰূপৰ পৰিৱৰ্তন ঘটে সেইবোৰ স্বৰ্গকেই বিভক্তি বুলি কোৱা হয় আমি যেতিয়া প্ৰত্যয় সম্পৰ্কে পঢ়িছিলোঁ ইয়াৰ আগতে ৰূপ বা প্ৰাকৃতি সম্পৰ্কে আলোচনা কৰা হৈছিলে আৰু তাত ৰূপ বা প্ৰাকৃতিত মুক্ত প্ৰকৃতি আৰু যুক্ত প্ৰকৃতি যুক্ত প্ৰকৃতি যাক সৰ্গ বুলি কোৱা হৈছিলে সেই সম্পৰ্কে আলোচনা কৰা হৈছিলে অৰ্থাৎ সৰ্গ মানে হৈছে কিছুমান বৰ্ণ বা বৰ্ণ সমষ্টি যাৰ কিন্তু কি নাই নিজা অৰ্থ নাই সেইবোৰ বৰ্ণ বা বৰ্ণ সমষ্টি যেতিয়া আমাৰ মুক্ত প্ৰাকৃতি বা শব্দৰ লগত ব্যৱহাৰ হ'ব ব্যৱহাৰ হৈ তাৰ কেতিয়াবা অৰ্থৰ সলনি কৰিব আৰু কেতিয়াবা অৰ্থৰ সলনি নকৰে মাত্ৰ ৰূপৰহে সলনি কৰে এই অৰ্থৰ সলনি কৰাটোক প্ৰত্যয় বুলি কোৱা হৈছে আৰু ৰূপৰ যদি সলনি কৰি আছে তেনেহ'লে তাক আমি বিভক্তি বুলি ক'ব পাৰি মুঠতে আমি এটা কথা বুজি পালোঁ ভালদৰে যে আমাৰ প্ৰত্যয়টো কিহৰ কাম হয় স্বৰ্গৰ কাম আছে আৰু বিভক্তিটো এই স্বৰ্গৰ কাম আছে গতিকে প্ৰথমেই কি কৈছে চোৱা যে যিবোৰ সৰ্গই কি হয় যিবোৰ সৰ্গ কিহত যোগ হ'ব বাক্যত প্ৰযুক্ত শব্দবোৰ বাক্যত যিবোৰ শব্দ আছে সেইবোৰৰ লগত কি যোগ হ'ব এই সৰ্গবোৰ যোগ হ'ব যোগ হৈ ক্ৰম নিৰ্ধাৰণ কৰি অৰ্থৰ সংগতি ৰক্ষা কৰিব অৰ্থৰ সংগতি ৰক্ষা কৰা মানে অৰ্থৰ কিন্তু সলনি নহয় প্ৰত্যয়ত আমি কি পাইছোঁ অৰ্থৰ সলনি হ'ব কিন্তু বিভক্তিত অৰ্থৰ সলনি নহয় কি হ'ব বাক্যত কিছুমান স্বৰ্গ যুগ হ'ব সেই সৰ্গবোৰ যুগ হ'লেও তাৰ কিন্তু কি নহয় অৰ্থৰ সলনি নহয় আৰু কিহৰ সলনি হ'ব মাত্ৰ যিবোৰ স্বৰ্গ যুগ হ'লে শব্দৰ ৰূপৰহে সলনি হ'ব কিহৰ সলনি হ'ব ৰূপৰহে সলনি হ'ব আৰু সেইবোৰ সৰ্গকে কি বুলি কোৱা হৈছে বিভক্তি বুলি কোৱা হৈছে একেবাৰে সহজতে বুজি বুজ বুজোঁ যে কিছুমান সৰ্গ আছে সেই সৰ্গবোৰ শব্দৰ লগত যোগ হ'ব যোগ হ'লেও তাৰ অৰ্থৰ সলনি নকৰে মাত্ৰ কিহৰ সলনি কৰিব ৰূপৰ সলনি কৰিব ৰূপ মানে ষ্ট্ৰাকচাৰ যিটো আছে আকাৰ আকৃতি সলনি কৰিব আৰু সেইবোৰ স্বৰ্গকে বিভক্তি বুলি কোৱা হৈছে ধৰি লোৱা মই এটা সাধাৰণ উদাহৰণ দিওঁ যে ৰতাই ৰীতাই পঢ়ি আছে হ'ল এই বাক্যটো চোৱা ইয়াতে এই বাক্যটোত কি হয় ই এটা কি হয় ৰীতাটো কি হয় ৰীতা এটা শব্দ নাম শব্দ বুলি ক'ব পাৰি হয়নে বা আমি মুক্ত প্ৰাকৃতি বুলিও ক'ব পাৰি এই ৰীতাৰ লগত কি যুগ হৈছে সচ ই যুগ হৈছে এতিয়া চোৱা সচ ই কেৱল যদি আমি কওঁ এইটো বৰ্ণ বা বৰ্ণ সমষ্টি যাক কিন্তু কি নাই নিজা অৰ্থ নাই যাক আমি কি বুলি ক'ব পাৰি স্বৰ্গ বুলি ক'ব পাৰি এই স্বৰ্গটো যেতিয়া ৰীতাৰ লগত যুগ হ'ল ৰীতা শব্দটোৰ কিবা অৰ্থ সলনি হ'লনে হোৱা নাই মাত্ৰ কিহৰ সলনি হৈছে মাত্ৰ তাৰ আকাৰৰহে সলনি হৈছে মানে তাৰ ৰূপৰহে সলনি হৈছে আৰু সেইবোৰ স্বৰ্গকে অৰ্থাৎ এই সৰ্গ হচ ই এটা সৰ্গ হয় সেইবোৰ স্বৰ্গকে কি বুলি কোৱা হৈছে বিভক্তি বুলি কোৱা হৈছে আশা কৰোঁ তোমালোকে ভালদৰে বুজি পাইছা ইয়াক আৰু সহজতে আমি বুজিব পাৰি এনেদৰে তোমালোকে মই মনত ৰাখিবৰ কাৰণে এইটো এটা মই ফৰ্মুলা তোমালোকলৈ আগবঢ়াইছোঁ যে বিভক্তি হ'ল কিছুমান সৰ্গ যিবোৰ সৰ্গ কিহৰ লগত যোগ হ'ব শব্দৰ লগত যোগ হৈ তাৰ অৰ্থৰ সলনি নকৰে মাত্ৰ ৰূপৰ সলনি কৰিব সেইবোৰ সৰ্গকে কি বুলি কোৱা হৈছে বিভক্তি বুলি কোৱা হৈছে এই সূত্ৰটো যদি জানা এইটো পৰীক্ষাত কিন্তু নিলিখিবা দেই এইটো তোমালোকে যদি জানা তোমালোকে ধুনীয়াকৈ ইয়াৰ সংজ্ঞাটো বনাব পাৰিবা যে বিভক্তি কাক বোলে যেতিয়া আহিব এনেকৈ লিখিবা যিবোৰ সৰ্গই শব্দৰ লগত ব্যৱহাৰ হৈ তাৰ অৰ্থৰ সলনি নকৰে মাত্ৰ ৰূপৰহে সলনি কৰিব সেইবোৰ স্বৰ্গকে বিভক্তি বুলি কোৱা হয় এনেকৈ লিখিলে যথেষ্ট শুদ্ধকৈ তোমালোকে নম্বৰখিনি পাই যাবা এতিয়া চোৱা বিভক্তিক কেইটা ভাগত ভাগ কৰা হৈছে দুটা ভাগত ভাগ কৰা হৈছে অসমীয়াত বিভক্তিক এটা ভাগত ভাগ কৰা হৈছে দুটা ভাগত ভাগ কৰা হৈছে এটা আছিলে ক্ৰী ক্ৰীড়া বিভক্তি আৰু এটা হ'ল নাম বিভক্তি এতিয়া চোৱা এই ক্ৰীড়া বিভক্তিক আন এক নামেৰে নামকৰণ কৰা হৈছে সেইটো হ'ল ধাতুৰূপৰ পুৰুষ বাচক বিভক্তি আৰু এটা বিভক্তি নাম হ'ল নাম বিভক্তি এতিয়া আমি আহোঁ যে ক্ৰীড়া বিভক্তি কাক বোলে আৰু নাম বিভক্তি কাক বোলে সেইখিনি জানি লওঁ মনত ৰাখিব ছাত্ৰসকল এই প্ৰত্যেকটো ব্যাকৰণৰ নামতহে তাৰ কি আছে উত্তৰ নিহিত হৈ আছে যেনেকৈ ক্ৰিয়া বিভক্তি বুলি কৈছে বিভক্তি মানে কি পাইছোঁ কিছুমান সৰ্গ হয়নে নহয় আৰু ক্ৰীড়া মানে হৈছে কাম অৰ্থাৎ ধাতুৰ লগত যিবোৰ বিভক্তি যুগ হ'ব বিভক্তি যুগ হৈ তাৰ কি কৰিব ৰূপৰ আকাৰ আকৃতি সলনি কৰিব সেইবোৰকে কি বুলি কোৱা হৈছে ক্ৰীড়া বিভক্তি বুলি কোৱা হৈছে বা ইয়াতে কৈছে নহয় ধাতুৰূপৰ পুৰুষ বাচক বিভক্তি যে পুৰুষ আমাৰ অসমীয়াত পুৰুষ কেই প্ৰকাৰৰ তিনি প্ৰকাৰৰ প্ৰথম পুৰুষ দ্বিতীয় পুৰুষ আৰু তৃতীয় পুৰুষ এই পুৰুষ অনুযায়ী ধাতুৰ লগত যিবোৰ বিভক্তি যুগ হ'ব তাকে ধাতুৰ ৰূপৰ পুৰুষ বাচক বিভক্তি বুলি কোৱা হয় মই আকৌ এবাৰ কৈ আছোঁ কি ক'লোঁ যে পুৰুষ অনুযায়ী ধাতুৰ লগত যিবোৰ বিভক্তি যুগ হ'ব তাকে ধাতুৰূপৰ পুৰুষ বাচক বিভক্তি বুলি কোৱা হয় বা ক্ৰীড়া বিভক্তি বুলি কোৱা হয় আৰু তাৰপিছত আছিলে নাম বিভক্তি নাম বিভক্তি হ'ল নাম মানে কি নাম শব্দ হয়নে নহয় যাক বিশিষ্য বুলি ক'ব পাৰি যাক ইংৰাজীত নাউন বুলি কোৱা হয় এই নাম শব্দৰ লগত যিবোৰ বিভক্তি যুগ হয় তাকেই নাম বিভক্তি বুলি কোৱা হয় এতিয়া আহোঁ আমি ক্ৰীড়া বিভক্তি বা ধাতুৰ ৰূপৰ পুৰুষ বাচক বিভক্তি কাক বোলে সেইটোকে অলপ ভালদৰে চাই লওঁ এইটো চোৱা ক্ৰীড়া বিভক্তি কাক বোলে পুৰুষ অনুযায়ী উদাহৰণ উদাহৰণসহ ক্ৰীড়া বিভক্তি প্ৰয়োগ দেখুওৱা অৰ্থাৎ আমি পাইছোঁ বিভক্তি দুটা ভাগ এটা হ'ল ক্ৰীড়া বিভক্তি বা কেতিয়াবা ক্ৰীড়া বিভক্তি নিদিয়াকৈ তোমাক দিব ধাতুৰ ৰূপৰ পুৰুষ বাচক বিভক্তিকাক বোলে ঠিক আছে এইটো প্ৰশ্ন আহিছে গতিকে আমি চাই ল'ম এই প্ৰশ্নটো তোমালোকৰ ক্ৰীড়া বিভক্তিৰ ওপৰত প্ৰশ্নটো চাই লোৱা আহিছে দুই হাজাৰ পঁচিছ বৰ্ষত অৰ্থাৎ এইটো চোৱা দুই হাজাৰ পঁচিছ বৰ্ষত ফাইনেল পৰীক্ষাত তোমালোকৰ ইয়াৰ ওপৰত প্ৰশ্ন আহিছে যে ক্ৰীড়া বিভক্তি বুলিলে কি বুজায় নৃত্য বৰ্তমান কালৰ প্ৰথম পুৰুষত ক্ৰীড়া বিভক্তিৰ চিন কি এইটো আমি পিছত আলোচনা কৰিম প্ৰথম ক্ৰীড়া বিভক্তি কাক বোলে সেইটো চাই লওঁ এতিয়া চোৱা ক্ৰীড়া বিভক্তি হ'ল কৈছোঁ নহয় মই পুৰুষ অনুযায়ী মানে আমাৰ অসমীয়া ভাষাত তিনিটা পুৰুষ আছে প্ৰথম পুৰুষ দ্বিতীয় পুৰুষ আৰু তৃতীয় পুৰুষ এই পুৰুষ অনুযায়ী ধাতুৰ লগত এতিয়া আমি ধাতু বুজি পাব লাগিব ধাতু মানে কি হয় ক্ৰীড়াৰ মূলকে ধাতু বুলি কোৱা হয় মই আগৰ ভিডিঅ'টোত প্ৰত্যয় যেতিয়া আলোচনা কৰিছিলোঁ তাতো ধাতু সম্পৰ্কে আলোচনা কৰা হৈছিলে এতিয়া ধাতুৰ পিছত যোগ হোৱা বিভক্তিবোৰকে ক্ৰীড়া বিভক্তি বা ধাতুৰ ওপৰ পুৰুষ বাচক বিভক্তি বুলি কোৱা হয় একেবাৰে সহজ প্ৰশ্নত উত্তৰ আছে কি ক'লোঁ পুৰুষ অনুযায়ী ধাতুৰ লগত যেতিয়া যিবোৰ বিভক্তি যোগ হ'ব তাকে ধাতুৰ ওপৰ পুৰুষ বাচক বিভক্তি বুলি কোৱা হয় এতিয়া চোৱা ইয়াৰ প্ৰয়োগ কেনেকৈ আমি কৰিব পাৰি সেইখিনি আমি চাই লওঁ কাৰণ পৰীক্ষাত প্ৰশ্ন হ'ব নহয় যে ক্ৰীড়া বিভক্তি কাক বোলে আৰু পুৰুষ অনুযায়ী কেনেকৈ তাক ব্যৱহাৰ প্ৰয়োগ কৰিব পাৰি উদাহৰণসহ বুজাই লিখা যেতিয়া আহিব তেতিয়া আমি এইখিনি লিখিব লাগিব এতিয়া চোৱা প্ৰথম পুৰুষৰ বিভক্তি চোৱা পৰীক্ষাত তোমালোকক যেনেকৈ মই লিখি বৰ্তমান তোমালোকক বুজাই আছোঁ তেনেকৈ ধৰণৰ লিখিবা নম্বৰ ধুনীয়াকৈ পাই যাবা প্ৰথম পুৰুষৰ বিভক্তি চোৱা অসমীয়া ভাষাত প্ৰথম পুৰুষ মানে মই দ্বিতীয় পুৰুষ মানে মানে প্ৰথম পুৰুষ হ'ল যোন বক্তা সেইজন হ'ল প্ৰথম পুৰুষ দ্বিতীয় পুৰুষ যোন শ্ৰোতা সেইজন হ'ল দ্বিতীয় পুৰুষ আৰু তৃতীয় পুৰুষ হ'ল যাৰ বিষয়ে কোৱা হৈ আছে সেইজন হ'ল তৃতীয় পুৰুষ এতিয়া চোৱা অসমীয়া ভাষাত প্ৰথম পুৰুষ প্ৰথম পুৰুষ মানে মই হয়নে নহয় ধাতুৰ পিছত যোগ হোৱা বিভক্তিবোৰ এনেকুৱা ধৰণৰ এতিয়া আমি প্ৰথম পুৰুষ মানে মই অৰ্থাৎ লিখিবলৈ যাওঁতে আমাৰ কালটো আহিব হয় নে নহয় বৰ্তমান কাল অতীত বৰ্তমান আৰু ভৱিষ্যতকাল যেনেকৈ আমি আমাৰ ইংৰাজীত আছে নহয় পাষ্ট টেন্স প্ৰেজেণ্ট টেঞ্চ আৰু ফিউচাৰ টেন্স তেনেকৈ আমাৰ অসমীয়াত বৰ্তমান আৰু অতীত কালত প্ৰথম পুৰুষত কি হ'ব উ যুগ হ'ব মনত ৰাখিবা প্ৰথম পুৰুষত কি যুগ হ'ব উ যুগ হ'ব ইয়াতে কিহৰ লগত যুগ হ'ব এতিয়া এইটো এটা প্ৰশ্ন হয়নে নহয় কিহৰ লগত যুগ হ'ব আমি কি পালোঁ যে ধাতুৰ ওপৰত পুৰুষ বাচক বা ক্ৰীড়া বিভক্তি পঢ়ি আছোঁ তেনেহ'লে যুগটো কাৰ লগত হ'ব ক্ৰীড়াৰহে লগত হ'ব হয়নে নহয় চিধাকৈ লিখিবা বৰ্তমান আৰু অতীত কালত কি হ'ব ক্ৰীড়াৰ লগত বা ধাতুৰ লগত উ যুগ হয় উদাহৰণস্বৰূপে মই খাওঁ মই কি হয় প্ৰথম পুৰুষ হয় হয়নে নহয় মই থকা যিমান থাকিব সেইখিনি প্ৰথম পুৰুষ হ'ব এতিয়া মই খাওঁ খোৱাটো কাম হয় ক্ৰীড়া হয় এতিয়া খাটো কি হয় খোৱাটোৰ খোৱা হয়নে নহয় খোৱাটোৰ ধাতু কি হয় খা এতিয়া ধাতুৰ লগত কি যুগ হৈছে উ যুগ হৈছে খা যুগ চৌ ঠিক আছে খাওঁ গতিকে বৰ্তমান আৰু অতীত কালত ধাতুৰ লগত উ যুগ হ'ব ভৱিষ্যত কালত কি যুগ হ'ব ইম বা ম যুগ হ'ব যেনেকৈ মই কামটো কৰিম মই লিখিম মই যাম মই খাম ইত্যাদি যিমানবোৰ আমি শব্দ বা বাক্য আমি গঠন কৰোঁ তাতে তাত কি আছে যে ক্ৰীড়া যিটো থাকিব অৰ্থাৎ ধাতু যিটো থাকিব সেই ধাতুৰ লগত কেতিয়াবা মহ যুগ হ'ব ইয়াত চোৱা ইম যোগ হৈছে আৰু ইয়াত মহ যুগ হৈছে এনেকৈ আমি ভৱিষ্যতত মহ বা ইম আৰু বৰ্তমান অতীতত কি যুগ হৈছে উ যুগ হৈছে বুলি ক'ব পাৰি তাৰপিছত চোৱা প্ৰথম পুৰুষ শেষ হ'ল এতিয়া চোৱা দ্বিতীয় পুৰুষ দ্বিতীয় পুৰুষত অসমীয়া ভাষাত দ্বিতীয় পুৰুষৰ বিভক্তি দুটা অৰ্থত হয় এটা আছিলে মান্য আৰু এটা হ'ল তুচ্ছ মান্য মানে সন্মান অৰ্থত আৰু তুচ্ছ মানে যিটো মানে তোমাৰ নিজতকৈ তলৰজনক আমি তুচ্ছাৰ্থত ব্যৱহাৰ কৰোঁ এটা মান্য অৰ্থত ব্যৱহাৰ কৰোঁতে সদায় কি হ'ব আ হ'ব যেনে তুমি কিতাপ পঢ়া তুমি কামটো কৰা তুমি যোৱা তুমি খোৱা হয়নে নহয় এইবোৰত তুমি যেতিয়া আমি লগাই দিম তেতিয়া আ ব্যৱহাৰ হৈ যাব মানে এইটো মান্যাৰ্থত আৰু তুৎসাৰ্থত কি হ'ব অ হ'ব যেনেকৈ তই কৰ তই লিখ তই যা হয়নে নহয় এইবোৰ কি আছে আমাৰ বাক্যত বা এইবোৰ যেতিয়া তুচাৰ্থত আমি ব্যৱহাৰ কৰিম তেতিয়া অ ব্যৱহাৰ হ'ব ইয়াতে চোৱা তুৎসাৰ্থত তুচ্ছ ৰূপত ব্যৱহাৰ হয় অ নহ'লে সচ ই কেনেকৈ তই কামটো কৰৰ লগত কি আছে অযুগ হৈছে তই কামটো কৰিবি হয়নে নহয় তই খাবি তই লিখিবি তই পৰীক্ষা দিবি ইয়াতে কৰ যুগ ই ব যুগ সচ ই যুগ হৈছে হয়নে নহয় ই যুগ হৈছে আৰু ইয়াতে অযুগ হৈছে মুঠতে তুস্বাৰ্থত কি হ'ব অ আৰু ই হ'ব আৰু মান্যাৰ্থত কি হ'ব আ হ'ব কিহৰ লগত হ'ব ধাতুৰ লগত হ'ব মনত ৰাখিবা কাৰণ আমি ক্ৰিয়া বিভক্তি পঢ়ি আছোঁ তাৰপিছত চোৱা তৃতীয় পুৰুষ তৃতীয় পুৰুষ যাৰ বিষয়ে কোৱা হৈ আছে এতিয়া তৃতীয় পুৰুষত কি হ'ব যোগ এ হ'ব নহ'লে অন্তস্থ হ'ব দুটাইহে আছে এ নহ'লে অন্তস্থ এতিয়া এ ব্যঞ্জনান্তত হ'ব এটো ব্যঞ্জন মানে কি ব্যঞ্জন মানে ক খ হয়নে নহয় আৰু এটো কি আছে স্বৰ মানে এইটো ক্ৰিছ ক্ৰছ হ'ব অপজিট হ'ব এ হ'লে ব্যঞ্জনত আৰু অন্তস্থ য় হ'লে স্বৰ ধাতুৰ লগত যোগ হ'ব যেনেকৈ সি সিহঁতে খেলে খেল যুগ এ আহিলে সি সিহঁত মানে কি এইটো তৃতীয় পুৰুষ হ'ল আৰু কামটো কি কৰি আছে খেলা কামটো কৰি আছে গতিকে খেলৰ লগত এ যুগ হৈছে সি সিহঁতে খায় খাৰ লগত কি যুগ হৈছে অন্তস্থয় যুগ হৈছে মুঠতে আমি ধাতুৰ ওপৰ ক্ৰী পুৰুষ পাছক বিভক্তি বা ক্ৰিয়া বিভক্তি কি পালোঁ যে যেতিয়া কি হ'ব যে ধাত লগত পুৰুষ অনুযায়ী যিবোৰ বিভক্তি যোগ হ'ব তাকে ধাতুৰ ওপৰত পুৰুষবাচক বিভক্তি বুলি কোৱা হয় একেবাৰে সহজতে মনত ৰাখিবৰ কাৰণে কোনখিনি কথা এতিয়া মনত ৰাখিব লাগে এইখিনিতো মই দেখুৱাইছোঁ তোমালোকক বুজাই দিছোঁ যে পৰীক্ষাত আহিলে তুমি কেনেকৈ লিখিবা লগতে মই বুজায়ো দিছোঁ এতিয়া আৰু সহজতে যদি বুজাৰ বুজাব বিচাৰোঁ তেনেহ'লে এইটো চোৱা যে ক্ৰীড়া বিভক্তি তিনিটা পৰ্যায়ত থাকিব প্ৰথম পুৰুষ দ্বিতীয় পুৰুষ তৃতীয় পুৰুষ প্ৰথম পুৰুষত অতীত বৰ্তমানত উ হ'ব ভৱিষ্যতত মহ বা ইম হ'ব যেনেকৈ মই খাম মই যাম মই কৰিম হয়নে নহয় ইত্যাদি উ হৈ আছে আৰু ম বা ইম হৈ আছে দ্বিতীয় পুৰুষত দ্বিতীয় পুৰুষ আহাৰ লগে লগে দুটা পাম আমি মান্য আৰু তুস্বাৰ্থত মান্যাৰ্থত আ হ'ব তুসাৰ্থত অ নহ'লে ই হ'ব যেনে তুমি কৰিবা তুমি যাবা তুমি খাবা আ যুগ হৈ আছে আৰু তই কৰিবি তই খাবি তই যাবি ইত্যাদিত কি হৈ আছে অ আৰু ই যুগ হৈ আছে আৰু তৃতীয় পুৰুষত এ নহ'লে অন্তস্থ যেনেকৈ সিহঁতে খেলে সিহঁতে খায় মানে যায় ইত্যাদিত কি আছে আমাৰ এনেকৈ এ আৰু অন্ত য় যুগ হৈ আছে এতিয়া আমি দুহেজাৰ পঁচিছ বৰ্ষত যিটো প্ৰশ্ন আহিছে এইটো অলপ চাই লওঁ তোমালোকে ইমানখিনিতো ভালদৰে বুজি পাইছা ক্ৰীড়া বিভক্তি কাক বোলে এইটো লিখিব পাৰিবা কিন্তু এইটো চাগে বুজি পোৱা নাই যে নৃত্য বৰ্তমান কালত প্ৰথম পুৰুষত কি বিভক্তি চিন প্ৰথম পুৰুষৰ বিভক্তিৰ চিন কি ইয়াতে কি কৈছে চোৱা নৃত্য বৰ্তমান মানে কি বৰ্তমান কাল হয়নে নহয় এই বৰ্তমান কালত দ্বিতীয়তে কি কৈছে প্ৰথম পুৰুষত কি চিন যোগ হয় চিন মানে সেই যে আমি পালোঁ নহয় নৃত্য অতীত আৰু বৰ্তমান কালত কি হ'ব প্ৰথম পুৰুষত উ যুগ হ'ব হয়নে নহয় ভৱিষ্যত হ'লে ম বা ইম যুগ হ'ব আৰু প্ৰশ্ন কি কৈছে নৃত্য বৰ্তমান কালৰ প্ৰথম পুৰুষত নৃত্য বৰ্তমান বা বৰ্তমান কাল এইটোত প্ৰথম পুৰুষত কি আছে কি বি চিন বিভক্তিৰ কি চিন যুগ হয় কি চিন যুগ হ'ব উ যুগ হ'ব ক্লিয়াৰ এতিয়া যদি ইয়াক প্ৰশ্নটো নৃত্য বৰ্তমান নিদি তোমাক এনেকৈ দিয়ে যে ভৱিষ্যত কালত প্ৰথম পুৰুষত ক্ৰিয়া বিভক্তিৰ চিন কি যদি হয় তেনেহ'লে আমি কি লিখিব লাগিব ম বা ই মুজি পালা এনেকৈ তোমালোকক মাজৰ পৰাও প্ৰশ্ন কৰি দিব পাৰে কোনো ডাঙৰ কথা নহয় এনেকৈ দি দিব পাৰে যে দ্বিতীয় পুৰুষত ক্ৰিয়া বিভক্তি দ্বিতীয় পুৰুষৰ দ্বিতীয় পুৰুষত ব্যৱহাৰ হোৱা বিভক্তিৰ চিন নিৰ্ণয় কৰা বা লিখা তেতিয়া মান্যত উচ্চ লিখিব লাগিব বা তৃতীয় পুৰুষো দি দিব পাৰে মুঠতে তোমালোকে এইখিনি যদি ভালদৰে চাই লোৱা তেনেহ'লে তোমালোকে সুন্দৰভাৱে ক্ৰিয়া বিভক্তিটো উত্তৰ কৰিব পাৰিবা গতিকে আৰু দুটামান বস্তু চাই লওঁ যে আমি পৰীক্ষাত কেনেকুৱা আগৰ প্ৰশ্ন কাকতত কেনেকুৱা ধৰণৰ আহিছে ইয়াতে এটা প্ৰশ্ন চোৱা বিভক্তি কাক বোলে অসমীয়া ভাষাত বিভক্তি প্ৰধানত কেই প্ৰকাৰৰ দুই হাজাৰ বাইছত আহিছে চাইছা ইয়াতে সেইখিনিয়েই বিভক্তি কাক বোলে সেইখিনি লিখিবা আৰু বিভক্তি দুই প্ৰকাৰৰ এটা আছিলে ক্ৰীড়া বিভক্তি এটা নাম বিভক্তি সেইখিনি লিখিলে যথেষ্ট এটা এটা উদাহৰণ যদি পাৰা দি দিবা তাৰপিছত বিভক্তিৰ সংজ্ঞা আৰু প্ৰকাৰ দুই দুই হাজাৰ বিছত আহিছে মুঠতে তোমালোকৰ বিভক্তিৰ ওপৰত এনেকুৱা ধৰণৰ প্ৰশ্ন হৈছে বিভক্তি কাক বোলে ই কেই প্ৰকাৰ আৰু কি কিন্তু তোমালোকৰ ইয়াৰ লগতে শব্দবিভক্তি কাক বোলে ক্ৰীড়া বিভক্তি কাক বোলে কাৰক বাচক বিভক্তি কাক বোলে তেনেকুৱা ধৰণৰ প্ৰশ্ন অহা দেখা যায় গতিকে আমি ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি সেইখিনি কথা আলোচনা কৰিম গতিকে আজিলৈ ইমানতে থাকক আমি মাত্ৰ বিভক্তি কাক বোলে ইয়াৰ প্ৰকাৰখিনি আলোচনা কৰিছোঁ আৰু লগতে ক্ৰীড়া বিভক্তি কাক বোলে সেইখিনি আলোচনা কৰা হৈছে তাৰ পৰৱৰ্তী ভিডিঅ'ত আমি বিভক্তিৰ যিটো দ্বিতীয় ভাগ আছে নাম বিভক্তি সেইখিনি সম্পৰ্কে আলোচনা কৰিম আজিলৈ ইমানতে থাকক ধন্যবাদ